नमस्कार बंधुसকল কিউএস লার্নিং লৈ সকলোকে বহুত বহুত স্বাগতম জনাইছো। সো লাস্ট ভিডিওটোত আমি কার্বনৰ বহু ৰূপতা, সংপৃক্ত কার্বন, অসংপৃক্ত কার্বন, বিভিন্ন কার্বন যৌগৰ গঠন, কার্যকরীমূলক আৰু সমগণীয় শ্ৰেণীৰ ওপৰত ডিটেইলছকে আলোচনা কৰি আছিলোঁ। কোনোবাই যদি এতিয়ালৈকে চোৱা নাই তেতিয়াহ'লে এইটো ভিডিঅ' তোমালোকে চাবা। এইটো ভিডিঅ'ত ডিটেইলছ কি বস্তুখিনি তোমালোকে গম পাবা আৰু এইটো ভিডিঅ' চোৱাৰ পিছতহে তোমালোকে আজিৰ ভিডিঅ'টোত বস্তুখিনি বুজি পাবা। সো ইয়ার আগের ভিডিওকিটাত মই কৈ আহিছোঁ যে তোমালোকৰ কাৰণে এটা হোৱাটছআপ গ্রুপ খোলা আছে। গ্রুপটোৰ লিংক ডেসক্রিপশনত দি দিয়া আছে, সেইটোত ক্লিক কৰিলে তোমালোকে জইন হৈ যাব পাৰিবা, য'ত নেকি তোমালোকে তোমালোকৰ কুৱেশ্যনখিনি তাত দিব পাৰা আৰু আমি চেষ্টা কৰিম যাতে তোমালোকৰ সেইখিনিৰে কিবা এটা হেল্প হওক। সো আজি আমি কার্বন যৌগ কেনেকৈ নামকৰণ কৰা হয় সেইটোৰ ওপৰত আলোচনা কৰিম। তোমালোকৰ কিতাপখনত খুব সংগীতভাৱে কার্বনৰ যৌগ নামকৰণ কৰাটো দিয়া হৈছে, গতিকে আমিও সিলেবাসৰ মাজত থাকিয়ে তোমালোকৰ কিতাপৰ পৰা তোমালোকক কার্বন যৌগৰ নামকৰণখিনি দেখাম। ফার্স্ট অফ অল তোমালোকে লাস্ট ভিডিঅ'টোত এলকেনৰ কথা গম পাইছিলা, এলকেন গ্রুপৰ কথা তোমালোকে গম পাইছিলা। এলকেন গ্রুপ কি? এটা সমগণীয় শ্রেণী। এলকেন গ্রুপৰ যিটো সাধাৰণ চিহ্ন সেইটো কি? চি এন এইচ টুৱাইচ এন প্লাছ টু। ঠিক আছে, এতিয়া এই এলকেনৰ লগত যদি এটা হেলোজেন যোগ হৈ যায়, হেলোজেন মানে ক্লোরিন, ব্রোমিন বা আয়োডিন। ঠিক আছে, এতিয়া এই এলকেনখিনিৰ লগত যদি হেলোজেন যোগ হৈ যায় তাহাঁতক কোৱা হয় হেলো এলকেন। ঠিক আছে, এতিয়া তোমালোকে লাস্ট ভিডিঅ'টোৰ পৰা গম পাইছিলা যে প্ৰথমটো এলকেন কি? মিথেন, তাৰপিছত ইথেন, তাৰপৰা প্ৰপেন, বিউটেন, পেনটেন, হেক্সেন ইত্যাদি গৈ থাকিব। ঠিক আছে, আৰু তেনেকৈ তুমি যদি প্ৰথমতে ক্লোৰিন সেই এলকেন এটাৰ লগত লগাই দিয়া, তেতিয়া প্ৰথম যিটো হেলো এলকেন হ'ব সেইটোৰ নাম কি হ'ব? ক্লোৰোমিথেন। ঠিক আছে, তেনেকৈ তুমি যদি ক্লোৰিনটো ইথেনৰ লগত লগাই দিয়া তেতিয়াহ'লে তাক কোৱা হ'ব ক্লোৰো ইথেন। ক্লোৰোপ্ৰপেন, ক্লোৰোবিউটেন, ক্লোৰোপেনটেন, ক্লোৰোহেক্সেন, এনেকৈ বাকীকেইটা গৈ থাকিব। ঠিক আছে, এতিয়া ক্লোৰিন যেনেকৈ তোমালোকে লগালা ঠিক একেদৰে তোমালোকে ব্ৰমিনো যদি লগাই দিয়া তেতিয়াও বস্তুটো একেই হ'ব, ব্ৰমো ইথেন, ব্ৰমোপ্ৰপেন, ব্ৰমোবিউটেন ইত্যাদি। ঠিক আছে, এতিয়া ছাপোজ আমি এটা যৌগ লৈ লৈছোঁ চি ফ'ৰ এইচ নাইন চি এল। এতিয়া ইয়াত তোমালোকে কি দেখিছা? ইয়াত চি ফ'ৰ তাৰমানে কাৰ্বন চাৰিটা আছে। ঠিক আছে, কাৰ্বন চাৰিটা থকা মানে মিথেন, ইথেন, প্ৰপেন, বিউটেন, তাৰমানে ইয়াৰ ছেকেণ্ড নেমটো হ'ব বিউটেন, আৰু ইয়াৰ লগত কি লগ লাগি আছে? ইয়াৰ লগত ক্লোৰিন লগ লাগি আছে। ঠিক আছে, সেইকাৰণে ইয়াৰ ফাইনেল যিটো নাম হ'ব সেইটো হ'ব ক্লোৰো বিউটেন। ইয়াত তোমালোকে এটা বস্তু মন কৰিবা, ইয়াত ক্লোৰিন, ব্ৰমিন এইবিলাক সদায় এলকেনটোৰ আগফালে লিখা হয়, তাৰমানে হেলো এলকেন। ঠিক আছে, নেক্সট আহিব এলকাইল গ্ৰুপৰ লগত তোমালোকে যদি এলকহল যোগ কৰি দিয়া তেতিয়াহ'লে কি হ'ব? এলকাইল গ্ৰুপ তোমালোকে গম পাইছিলা কি হয়? চি এন এইচ টুৱাইচ এন প্লাছ ওৱান। ঠিক আছে, তাৰ লগত তুমি যদি হাইড্ৰক্সিল মূলকটো যদি লগাই দিয়া তেতিয়াহ'লে কি হ'ব? প্ৰথমটো হ'ব মিথানল, ছেকেণ্ডটো হ'ব ইথানল, প্ৰপানল, বিউটানল, পেণ্টানল, হেক্সানল, এনেদৰে গৈ থাকিব। ঠিক আছে, এতিয়া যদি তোমাক কোনোবা এটা যৌগ নামকৰণ কৰিব দিয়ে, অৰ্থাৎ অ' এইচ যিটো মূলক, হাইড্ৰক্সিল যিটো মূলক, সেই মূলকটো থকা যদি কোনোবা এটা যৌগ তোমালোকে পাই যোৱা তেতিয়াহ'লে সেইটোৰ নামকৰণ কেনেকৈ কৰিবা? ছাপ'জ চি থ্ৰী এইচ ছেভেন অ' এইচ, ইয়াৰ নামটো তোমালোকে কেনেকৈ ক'বা? চি থ্ৰী তাৰমানে কাৰ্বন তিনিটা, কাৰ্বন তিনিটা থাকিলে কি কয়? মিথৈ ইথ প্ৰপ' তাৰমানে প্ৰপানল। ইয়াত এটা কথা মন কৰিবা, অ' এইচ লগাৰ কাৰণে প্ৰপেনৰ পিছত ইয়াত অল এটা লগোৱা হয়। ঠিক আছে, নেক্সট যদি এলকাইল গ্ৰুপৰ লগত এলডিহাইড যোগ কৰা হয়, তাৰমানে এলডিহাইড মূলকটো যদি এলকাইল গ্ৰুপৰ লগত লগ লগোৱা হয় তেতিয়াহ'লে কি হয়? এলডিহাইড গ্ৰুপক চি এইচ অ'ৰে বুজোৱা হয়। ঠিক আছে, এতিয়া প্ৰথমটো এলডিহাইড কি? মিথানেল, অৰ্থাৎ মিথেনৰ শেষত ইয়াত এল লগাই দিছে আৰু এইটো কি হৈ গৈছে? মিথানেল। ঠিক আছে, নেক্সটটো হ'ব ইথানেল, তাৰপিছৰটো প্ৰপানেল, তাৰপৰা বিউটানেল, পেণ্টানেল, হেক্সানেল, এনেদৰে গৈ থাকিব। নেক্সট কাৰ্যকৰী মূলক আহিব কিটন। এতিয়া কিটন গ্ৰুপ যদি কোনোবা যৌগৰ লগত লগ লাগি থাকে তেতিয়াহ'লে তোমালোকে কি ক'বা? এলকেন প্লাছ অ'ন। এতিয়া উদাহৰণত তোমালোকে চোৱা প্ৰপানৰ গঠনটো কেনেকুৱা হয়। কিটনত যিটো কাৰ্বন থাকিব, কাৰ্বনটোৱে প্ৰথমতে অক্সিজেনৰ লগত ডাবল বন কৰি থাকিব আৰু কাৰ্বনটোৰ দুটা যোজ্যতা খালী হৈ থাকিব। ঠিক আছে, আৰু এই খালী যোজ্যতাটোত সদায় এলকিল গ্ৰুপ সোমাব লাগিব।
তার মানে ইয়াত খালি থকা কার্বনটোৰ যোজ্যতা কেতিয়াও এইচৰে ভৰ্তি কৰিব নোৱাৰিম আমি ইয়াত হয়তো চি এইচ থ্ৰী বা চি টু এইচ ফাইভ এনেকৈ ধৰণৰ এলকিল গ্ৰুপবোৰহে আমি ভৰাব পাৰিম ঠিক আছে তেনেকৈ বিউটানলৰ গঠনটো এনেদৰে হ'ব লাষ্ট আছে কাৰ্বক্সিলিক এচিড কাৰ্বক্সিলিক এচিডক বুজোৱা হয় চি ডাবল অ' এইচৰে এতিয়া এলকেনৰ লগত কাৰ্বক্সিলিক এচিড যোগ কৰিলে কি হয় এলকানৈক এচিড বুলি কোৱা হয় তাৰ মানে প্ৰথমটো কি মিথানৈক এচিড ছেকেণ্ডটো ইথানৈক এচিড তেনেকৈ প্ৰপানৈক বিউটানৈক এচিড এনেদৰে গৈ থাকিব ঠিক আছে চ' এইখিনিয়ে আছিলে তোমালোকৰ কাৰ্বন যৌগৰ নামকৰণ তোমালোকৰ কিতাপত যিমানটো দিয়া আছে মই সিমানটো বস্তু কভাৰ কৰিম আৰু বাকী এলকিন আৰু এলকাইনৰ ওপৰত লাষ্ট ভিডিঅ'টোত আমি ডিটেইলছকৈ ডিছকাছ কৰিছিলোঁ চ' আজিলৈ ইমানেই ষ্টে কিউৰিয়াছ কিপ লাৰ্ণিং